আৰু এটা সাধু প্ৰস্তাৱনা সাধু এটা কম শুনিব। এখন দেশত এজন ৰজা আছিল। পাতত উঠি ৰজাৰ বুকুত শিল পোখালে। মন্ত্ৰীৰ মুকুট পিন্ধি নীলা শিয়ালে ৰজাৰ মূৰত উঠি ললে। ভাইটোৰ তেজেৰে ৰঙালে দুহাত, পিতাইৰ তেজেৰে গঢ়িলে প্ৰসাদ। ভাইটোৰ তেজেৰে ৰঙালে দুহাত, পিতাইৰ তেজেৰে গঢ়িলে প্ৰসাদ। আইৰ বৰঘৰৰ পোহৰ কাঢ়ি ৰাজধানীত পাতিলে ৰঙৰ পোহাৰ। পি গল ৰস দি গল চোবা, পি গল ৰস দি গল চোবা। জনতাৰ সমনীয়াবোৰ যেন গৰুৰ আগত টোকাৰি। গাদী বচাই ৰজাই ৰাইজৰ মূৰ চুবালে শিং জোকাৰি। তথ্য বিশ্লেষণ উন্নয়নৰ পাইচিত্ৰত বিত্তজুৰি কলা ছায়া। গণতন্ত্ৰৰ মৰিহালিত ভুৱা প্ৰতিশ্ৰুতিৰ দ্বন্দ্বচিত্ৰৰ দীঘল কায়া। উন্নয়নৰ পাইচিত্ৰত বিত্তজুৰি কলা ছায়া। গণতন্ত্ৰৰ মৰিহালিত ভুৱা প্ৰতিশ্ৰুতিৰ দ্বন্দ্বচিত্ৰৰ দীঘল কায়া। শোষণ নিষ্পেষণৰ ক্ৰমবৰ্ধমান বিৰাট বাৰম্বাৰতা। অন্যায় অবিচাৰৰ জয় জয়কাৰ, দেশ ৰক্ষাৰ শূন্য সম্ভাৱিতা। ফলাফল অন্ধকাৰ পৃথিৱীত সূৰুযমুখী গীত গাই জাগি উঠে জনতা। আইৰ দুগালৰ চকুলোৰ ৰেখাচিত্ৰ মোহাৰি শুকুলা কবজেৰে সাজি ৰাইজৰ সৈনিকে চিঞৰে জয় ৰাইজৰ জয়। আইৰ দুগালৰ চকুলোৰ ৰেখাচিত্ৰ মোহাৰি শুকুলা কবজেৰে সাজি ৰাইজৰ সৈনিকে চিঞৰে জয় ৰাইজৰ জয়। কৰতি কলীয়া এন্ধাৰে বিনাকী অগণি বৰষে জনতাৰ চকুবোৰে একোটা নক্ষত্ৰৰ ৰূপ লয়। উপসংহাৰ কঁপি উঠে ৰজাঘৰ ৰাইজে বুলিলে ঐ। ৰাইজ আজি জাগিছে আইক বচাবই লাগিলে বুঢ়াব তেজৰ নৈ। ৰাইজ আজি জাগিছে আইক বচাবই লাগিলে বুঢ়াব তেজৰ নৈ।